অসমীয়া মানুহৰ কালচাৰত ছবি চোৱাটো নাই, তেওঁলোকে নাটক চায় কিন্তু ছবি চোৱাটো আমাৰ কালচাৰত নাই। মই বিচাৰিছিলোঁ অন্তৰৰ পৰা দৰ্শকে যাতে কওক যে আমি এইখন ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাম, আৰু সেইটো কাম কৰিবলৈ হ'লে পোনপ্ৰথমতে আমাৰ যিটো শ্ব' ৰিল আমাৰ ট্ৰেইলাৰটো ভাল লাগিব। গতিকে চিনেমাখন কৰি আমি ট্ৰেইলাৰটো কাটোতে মোৰ পৰিচালকে সুব্ৰতে বিৰাট বহুত কষ্ট কৰি বহুত সময় দি ধুনীয়াকৈ ট্ৰেইলাৰ এটা কাটিছে যাতে সি এট্ৰেক্টিভ হয়, কাৰণ মই এই বাহিৰা যিটো আমি প্ৰমোশ্যন কৰি থাকোঁ সেই প্ৰমোশ্যনটোত মই বিশ্বাসী নহয়, মই স্কুল কলেজত প্ৰমোশ্যন নকৰোঁ। গতিকে আমাৰ ডেফিনেটলি কোৱালিটি প্ৰডাক্ট হ'ব লাগিব। গতিকে কোৱালিটি প্ৰডাক্ট হোৱাৰ লগে লগে মই মানুহৰ পৰা আশা কৰিছোঁ তেওঁলোকে যাতে এইটো কথা কয় যে আমি ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাম, আৰু যাতে ছেকেণ্ড কথা এটা এক্সপেক্ট কৰিছিলোঁ যে মানুহে যাতে এইটো কথা কয় যে অসমীয়া চিনেমাৰ কোৱালিটিটো এইবাৰ চেঞ্জ হ'ব। এই চেঞ্জটো মই বিচাৰিছিলোঁ, আই ৱান্টেড দিছ ফিল্ম টু বি আ ট্ৰেণ্ড ছেটাৰ। গতিকে সেইটো ক্ষেত্ৰত আমি ছাকচেছফুল আৰু মানুহখিনি যিটো সঁহাৰি পাইছোঁ তাৰ কাৰণে মই চিৰ কৃতজ্ঞ তেওঁলোকৰ ওচৰত। আৰু লগত একো ৰিলেটেড বস্তু নহয়, মই ব্যক্তিগতভাৱে সদায় স্পষ্টবাদী হৈ চলি ভাল পাওঁ, কাৰণ মিছা কথা ক'বলৈ টান পাওঁ আৰু মানে মিছাকৈ নিজকে দেখুৱাই ভাল পাওঁ, তাতকৈ সঁচাকৈ চলাটো বেছি সহজ হৈ পৰে মোৰ কাৰণে। দিয়াটোৱে আমাৰ কাম আচলতে, বহুত ইম্পৰ্টেণ্ট মেছেজ, বহুত বিটাৰ মেছেজ আমি চুগাৰ কোটেড কৰি দিয়াটোৱে আচলতে চিনেমাৰ কাম, কাৰণ চিনেমা কেৱল বিনোদনৰ আহিলাই নহয়, চিনেমাৰ বহুত কাম থাকে। চিনেমাই আপোনাক বায়'লজিকেল পইণ্ট অফ ভিউৰ পৰা, য'ত আপুনি ইমিউন ছিষ্টেম বিল্ডআপ হোৱাৰ পৰা, কমিউনিটি ছিটিঙৰ পৰা আৰম্ভ কৰি আপোনাৰ মৰেল ছাবকনচিয়াছ লেভেলত মৰেলিটি দিয়াৰ পৰা আৰম্ভ কৰি ভাষা সংৰক্ষণৰ পৰা চব কাম আমি কৰিবলৈ বহুত গধুৰ দায়িত্ব বহন কৰি থাকে চিনেমাই। চিনেমা ইজ নট জাষ্ট এণ্টাৰটেইনমেণ্ট, গতিকে আমি সেইটো কাম দায়বদ্ধ হৈ কৰিবলৈ চেষ্টা কৰিছোঁ, দায়িত্বশীলভাৱে পালন কৰিবলৈ চেষ্টা কৰিছোঁ। এনেকুৱা এটা কথাও হৈছে, মোৰবাদী আৰু ৰবি শৰ্মাই খুব কাইণ্ড হাৰ্টেড মানুহ বুলি জানো, খুব মৰমীয়াল মানুহ, আৰু সেইকাৰণে হয়তো এটা কথা ভাল লাগিলে, চবেই চিনেমাৰ আগত আহে, আপুনি চিনেমাখন চলি থাকোঁতে আহিছে, হয় হয়, আপোনাৰ প্ৰমোশ্যনটো মই ভাল পালোঁ সেইটো কাৰণে। আৰু দ্বিতীয় কথা, আপুনি ষ্টুডেণ্টৰ কাৰণে ইমান চিন্তা কৰাৰ কাৰণে আপোনাক বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ। আৰু মই আটাইৰ কাৰণে চিন্তা আমি কৰিব লাগিব, কাৰণ যিটো বস্তু যিটোৰ কাৰণে নহয় সেইটো আমি ব্যৱহাৰ কৰিব নালাগে, যিটোৰ কাৰণে হয় তাক ব্যৱহাৰ কৰিব লাগিব। এতিয়া মই বিলবোৰ্ড কেইখন এৰা নাই, মই এতিয়া এডভাৰটাইজমেণ্ট কেইখন এৰা নাই, কিন্তু এনেকুৱা ধৰণৰ পাব্লিচিটি মই বিশ্বাস নকৰোঁ। নাজিৰা হলটো কেনেকুৱা লাগিলে আপোনাৰ? বিৰাট, এতিয়া মই সোমামহে, আমি সোমাবলৈ টাইম হৈছে, নাই সোমাম, এতিয়া আমাৰ টাইম হৈছে, গতিকে আমি সোমাওঁ। ত' থেংক ইউ ছ' মাছ, আপোনালোকৰ এইটো হেৰি ভাল লাগে, এইটো খুলি দিয়ক। আমাৰ ইমানদিনীয়া দীৰ্ঘদিনীয়া পৰিকল্পনা পৰিশ্ৰম সকলো কামত আহিছে যেন অনুভৱ হৈছে, আৰু মই অসমৰ দৰ্শকৰ প্ৰতি বিৰাটেই কৃতজ্ঞ, ময়ে নহয় আমাৰ গোটেই টীমটোৰ হৈ মই কৈছোঁ যে গোটেই আমাৰ অসমৰ দৰ্শকক লৈ বিৰাটেই আমি, মই আচলতে গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ ইয়াত এনেকুৱা মানুহ আছে যে চিনেমা কিমান ভাল পায়, গতিকে আমাৰ কষ্টখিনি খুবেই ধুনীয়াকৈ সাৰ্থক হৈছে। এনেকৈ দলে বলে ওলাই ছবি এখন চাবলৈ আমাৰ কাৰণেতো খুব ভাল বতৰা। আমাৰ বহুত কষ্টৰ কাম, 5 বছৰ লাগিল এই ছবিখন বনাওঁতে, আৰু মোৰ গোটেই টীমটো আছে আজি ইয়াতে, মই খুব গৌৰৱ তেওঁলোকক লৈ পেলাই। কিন্তু তাৰ উপৰিও আটাইতকৈ বেছি ভাল লাগিছে যে আপোনালোকে যে এনেকৈ সঁহাৰি আমাক দিছে, আপোনালোকে এনেকৈ সঁহাৰি আগবঢ়োৱাৰ কাৰণে আমি আগলৈ আৰু ভাল ভাল ছবি আপোনালোকক দিম, তাৰে কথা দিলোঁ আপোনালোকক। আপোনালোকে আহক, ছবি চোৱাৰ অভ্যাস কৰক। এতিয়া আপোনালোকে যেনেকৈ হেতা ওপৰা লগাইছে, আপোনালোকে ছবি এখন চাবলৈ ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাম, এই হাবিয়াসটোৱে এই ইচ্ছাটো মনৰ পৰা এৰি নিদিব। ছবি উদ্যোগটোৰ কাৰণে এইটো এটা বিৰাট দৰকাৰী কথা, আৰু আমিও আপোনালোকক ভাল ভাল ছবি দিম বুলি আপোনাক কথা দিছোঁ মই। ৰঘুপতিটো আহিব নেকি? ৰঘুপতিটো আহিব নেকি? থেংক ইউ।